মই জুবিনক প্ৰশংসা কৰো তেওঁ খেলবি হিচাপে মই মানুহ আমি আইনক মানিবলৈ বাধ্য মই লৰ ষ্টুডেণ্ট হয় গম নাপায় অকল চিন্তা গগৈ নাইতো আমাৰ লগতো আছে নহয় তপন গগৈ আছে পবিত্ৰ মাৰহেটা তেওঁ গগৈ আপুনি জুবিনক সাংঘাতিক প্ৰশংসা কৰো মই জুবিনক প্ৰশংসা কৰো তেওঁ খেলবি হিচাপে মই মানুহ কিন্তু মই এইটো আইনটো মই ক'ব লাগিব না মই লৰ ষ্টুডেণ্ট হয় গম নাপায় মই খেলবি নহয় আৰু মই লয়াৰ আছিলোঁ মই জানো যে এখন আইন পাছ হোৱাৰ পিছত আইনখন যদি সুপ্ৰিম কোৰ্টে বাতিল কৰে তেতিয়া আমি আইনক মানিবলৈ বাধ্য কোর্টর জাজমেন্টক মানিব তা আদার দেন কোনে মানিব বিসম্বাদ হওয়া বলে একটা খবর ওলাইছে বাহিরে আমি তো গম পোৱা নাই মোটো তো কোনো বিসম্বাদ নাই তেও একচুয়ালি এটা মন্ডল নপরে আজিকালি আপনার গম ডিলিমিটেশনের পিছত যেহেতু গোড়েশ্বর একটা সমষ্টি হয়েছে আমি গোড়েশ্বর সমষ্টির সভাখন গোড়েশ্বরতে করিম এইখন অকল রঙিয়া সমষ্টির এতিয়া রঙিয়া বলে কোনো অকল রঙিয়াই নহয় হাজু কমলপুর মিলি রঙিয়া বাইহাটা চালি অকমান এরিয়া এতিয়া রঙিয়া সমষ্টি সেইপিনে মনা গুছিলৈকে রঙিয়া সমষ্টি সেইপিনে জাপিয়ালৈকে রঙিয়া সমষ্টি হয়ে গেছে সেইপিনে আমার একদম কলিতাকুচির ওচরলৈকে উখরা দক্ষিণ হিংরা তারপর হাতডলা আকাদি এইবিল গাঁও ইয়াত সোমাই গেছে বাগদা ভমা নির্বাচন আছে প্রতিটি পলিটিক্যাল পার্টিয়ে ভাষণ রাখব ভাষণ জনতার মাজত এক্সপ্রেস করব কিন্তু জনতায় কার ফলে ভোট দিয়ে জনতার কথা নয় জানো বিপিএফ আঁতরি আহিল যৌথ তেখেতৰ বিৰোধী মঞ্চ তৃণমূল আঁতৰি আহিল আপু আঁতৰিল এই গোটেইকেইটা দলে কোনোবাখিনি আওপকীয়া কৈ বিজেপিক সহায় কৰিব নেকি আপ বিজেপিৰ লগত আছে নেকি আপুনি কি কয় আৰু আপে যদি বিজেপিৰ লগত এলায়েন্স কৰিছে সকলোৱে এলায়েন্স হৈছিল যে বিজেপি চাওক এইবিলাক হ'ল অমাংগলিক এলায়েন্স আছিল এইটো যে তেওঁলোকৰ কোনো দিশা দশা নাছিলে তেওঁলোকৰ কোনো ৰোড মেপ নাই একশ্যন প্লেন নাই কেৱল শাসন লাগে শোষণৰ কাৰণে জনতাই শাসনটো নিদিয়ে নহয় শোষণৰ কাৰণে যে তেওঁলোকে কওক পৰিয়ালবাদক প্ৰতিষ্ঠা কৰাৰ কাৰণে আজি মমতা দিদি তেওঁ ভতিজাক ইষ্টাব্লিছ কৰিব লাগে আজি লালু বাবুই তেওঁ ল'ৰাক ঠিক তেনে আমাৰ কৰুণানিধিৰ যিটো হেৰি আছিলে যেনেকুৱা কানিমুজি মুৰাচুলি মাৰাণ এন চি পিৰ গোটেইবিলাক পৰিয়াল যেনেকুৱা নেহৰু পৰিয়ালটোৰ কথা কওক তো পৰিয়াল তাত নেকি ৰাজনীতি এটা চলি আছিল তাততো নাই এতিয়া আমি কৈছোঁ আমাৰ মোদী পৰিয়াল সমগ্ৰ দেশ মোদী পৰিয়াল আৰু তেওঁলোকে কৈছে নহয় মোৰ বেটা মোৰ ভতিজাকে লাগে তো এইবিলাক এলায়েন্স নাথাকে এইবিলাক অমাংগলিক কথা ইয়াতে কি আশা কৰাৰ কোনো কথা নাই আমাৰ যি দিব আমাৰ এঘাৰজন সাংসদ যি আমি প্ৰাৰ্থিত্ব দিছোঁ দলে এঘাৰজন যি দিব আৰু আমাৰ যি এলায়েন্স পাৰ্টি আছে তেহেঁতলৈ খুব ভাল ৰিজাল্ট আৰু বি পি এফ আৰু যদি কংগ্ৰেছ ভাৰতীয় জনতা পাৰ্টিৰ আগত নৰেন্দ্ৰ মোদীৰ আগত সেইবিলাক একো ফেক্টৰ নহয় মই এটা কথাই কৈছোঁ দৰং ওদালগুৰি বুলি নহয় আমাৰ যি চৈধ্যখন আসন আছে চৈধ্যখনৰ এতিয়া আমি প্ৰায় টুৱেল্ভ প্লাছলৈ আগবাঢ়িছোঁ এ আই ডি এফ অন্যান্য পাৰ্টি মোদীজিৰ আগত একো ফেক্টৰ নহয় দৰং ওদালগুৰিত আজি যোৱা দহ বছৰে শুনক যোৱা দহ বছৰে মোদীজী যিদৰে কাম কৰিছে আজি আমি ৰঙিয়াত যিদৰে কাম কৰিছোঁ ৰঙিয়াত বিজেপি ভোট নিদি বেলেগক দিব নেকি কওকচোন আপুনিয়ে কওক এই ভৱনত থাকিয়ে কওক কংগ্ৰেছৰ দিনৰ ভৱন আজি আজি এজন গাঁও কংগ্ৰেছৰ দিনৰ ৰাস্তা আজি বিজেপিৰ দিনৰ ৰাস্তা মেডিকেলত যাওঁ কলেজত যাওঁ স্কুলত যাওঁ গাঁৱত যাওঁ আচ্ছা উন্নয়নসকলে আহোঁ উন্নয়ন যিয়ে কৰিছে তাকে ৰাইজ থাকিব তেওঁলোকৰ লগত এইটো খোলা কথা সঁচাক সঁচা ক'ব লাগিব মিছাক দিনক দিন বুলি ক'ব লাগিব ৰাতিক ৰাতি বুলি ক'ব লাগিব একো লাভ লাগে আৰু আৰু বহুত গগৈ ডাঙৰীয়াবিলাক আছে অকল তিনিটা গগৈ নাইতো আমাৰ লগতো আছে নহয় তপন গগৈ আছে পবিত্ৰ মাৰহেটা তেওঁ গগৈ তাৰপিছত যোগেন মোহন তেওঁ গগৈ কাজিৰঙাত ৰাতি থাকিব কাজিৰঙাত ৰাতি থাকি নেক্সট ডে তেহেঁতৰ অন্য ৰাজ্যত এখন কাৰ্যক্ৰম আছে তাৰপৰা আহি অসমীয়া জাতিৰ স্বাভিমানৰ প্ৰতীক সৌৰ্য বীজৰ প্ৰতীক তেগৰ প্ৰতীক বীৰত্বৰ প্ৰতীক লাচিতৰ বীৰ লাচিতৰ যি 125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি তেহেঁতে উন্মোচন কৰিব লগতে কেইবাটাও আৰু লগতে শিৱসাগৰ জিলাত এখন মেডিকেল কলেজ আৰু অন্যান্য ঠাইত উন্নয়নমূলক আঁচনি তেখেতে আধাৰশিলা কৰিব কেইবাটাও আঁচনি উন্মোচন কৰিব মোদী ডাঙৰীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ সমগ্ৰ অসমবাসীৰ হৈ শুভেচ্ছা জনাইছোঁ তেখেতে যোৱা 10 বছৰে অসমক যিদৰে আগবঢ়াই নিলে অসমৰ প্ৰতি তেখেতে যিদৰে আগ্ৰহ প্ৰকাশ কৰিলে অসমৰ কাৰণে টকা পইচা দি আমাক যি স্বাভিমানী কৰিলে পুনৰবাৰ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এইদৰে কাজিৰঙাত হয়তো মোৰ জীৱনত এনেকৈ দেখা পোৱা নাছিলোঁ কোনোবা প্ৰধানমন্ত্ৰী আহি তাত নিশা যাপন কৰা এইজনে হৈছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া এয়া হৈছে ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ।